মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ভিডিঅ'টো চাই যদি তোমালোকৰ আৰু অধিক কিবা জানিবলগীয়া কথা ৰৈ যায় তেনেহ'লে তোমালোকে কমেণ্ট কৰিব পাৰা। এতিয়া আমাৰ সন্মুখত আছে 141 পৃষ্ঠাৰ অনুশীলনী প্ৰশ্ন নং 8। প্ৰশ্নটো হ'ল, বিভিন্ন প্ৰকাৰৰ গৰ্ভনিৰোধ পদ্ধতিসমূহ কি কি? বিভিন্ন প্ৰকাৰৰ গৰ্ভনিৰোধ পদ্ধতিবিলাক কি কি, আমি এই বিষয়ে আলোচনা আগবঢ়াব লাগে। গৰ্ভনিৰোধ পদ্ধতি, এগৰাকী মহিলাৰ গৰ্ভধাৰণ নিৰ্ভৰ কৰে মহিলাগৰাকীৰ দৈহিক আৰু মানসিক অৱস্থাৰ ওপৰত। দৈহিকভাৱে প্ৰস্তুত হ'ব লাগিব, সুস্থ হ'ব লাগিব, কোনো বেমাৰ আজাৰ নথকা হ'ব লাগিব, আৰু মানসিকভাৱে প্ৰস্তুত হ'ব লাগিব, যিটো বয়সৰ কথা আহি যায়, অলপ বয়সীয়া হ'ব লাগিব। যদি মহিলাগৰাকী দৈহিক অথবা মানসিকভাৱে প্ৰস্তুত নাথাকে আৰু গৰ্ভধাৰণ হয়, তেতিয়া স্বাস্থ্যৰ বহু ক্ষতি হয়। যদি দৈহিকভাৱে প্ৰস্তুত নহয় বা মানসিকভাৱে যদি বয়সটো বেছি নহয়, কম বয়সত হয়, তেতিয়াহ'লে স্বাস্থ্যৰ বহু ক্ষতি হয়। সেয়ে তলত উল্লেখ কৰা ধৰণে বিভিন্ন পদ্ধতিত গৰ্ভধাৰণ অৱলম্বন কৰিব পাৰি। সেই তলত আমি এই বিষয়ে আলোচনা আগবঢ়াম আৰু এনেকুৱা বিভিন্ন ধৰণৰ গৰ্ভনিৰোধন পদ্ধতি অৱলম্বন কৰি গৰ্ভধাৰণৰ পৰা ৰক্ষা পাব পাৰি। 1 নম্বৰ, কাৰিকৰী প্ৰতিবন্ধক। ইয়াৰ সহায়ত শুক্ৰাণু আৰু ডিম্বাণুৰ মিলন নোহোৱাকৈ আবদ্ধ কৰি ৰখা হয়। শুক্ৰাণুৰ ডিম্বাণুৰ মিলনৰ বাবে আবদ্ধ কৰি ৰখা হয় যিকোনো এটা। এই পদ্ধতিত পুংজনন অংগত কণ্ডম পিন্ধা হয়। পুংজনন অংগত কণ্ডম ব্যৱহাৰ কৰা হয়, অন্যথা স্ত্ৰীৰ যোনিপথত কণ্ডমৰ নিচিনা আৱৰণী সংস্থাপন কৰা হয়। এইটো কণ্ডম পিন্ধা হয় বা যোনিপথত কণ্ডমৰ নিচিনা আৱৰণী সংস্থাপন কৰা হয়, যিকোনো এটা ব্যৱহাৰ কৰিলেই শুক্ৰাণু আৰু ডিম্বাণুৰ মিলন নোহোৱাকৈ আমি আৱদ্ধ কৰি ৰাখিব পাৰোঁ। গতিকে ই হ'ল কাৰিকৰী প্ৰতিবন্ধক। 2 নম্বৰ, অৰেল কণ্ট্ৰাচেপ্টিভ। ঔষধ ব্যৱহাৰ কৰি হৰ্মনৰ ক্ৰিয়া নিয়ন্ত্ৰণ কৰি ৰখা হয়। হৰ্মনৰ ক্ষৰণ কম হ'লে বা নহ'লে ডিম্বক্ষৰণ বন্ধ হয়। ইয়াৰ কিছুমান পাৰ্শ্বক্ৰিয়াও আছে। ইয়াক অৰেল কণ্ট্ৰাচেপ্টিভ পিল বলা হয়। 3 নম্বৰ, কপাৰটি। গৰ্ভধাৰণ ৰোধ কৰিবলৈ জৰায়ুত কপাৰটি সংস্থাপন কৰা হয়। ইয়াৰ কিছুমান পাৰ্শ্বক্ৰিয়া আছে। 2 নম্বৰ, বঞ্জাকৰণ। পুৰুষ ব্যক্তিৰ শুক্ৰবাহী নলী বন্ধ কৰি শুক্ৰ সৰবৰাহ বন্ধ কৰিব পাৰোঁ। একেদৰে মহিলাৰ ডিম্ব নলী বন্ধ কৰি ডিম্ব সৰবৰাহ বন্ধ কৰিব পাৰি। এই দুয়োটা পদ্ধতিতে নিহেচন নহয়। শুক্ৰ সৰবৰাহ নলী বন্ধ কৰি দিলেও শুক্ৰাণু ডিম্বাণুৰ ওচৰ চাপিব নোৱাৰে। ডিম্ব সৰবৰাহ নলী বন্ধ কৰি দিলেও ডিম্বাণু শুক্ৰাণুৰ ওচৰ চাপিব নোৱাৰে, যাৰ ফলত আমি কি কৰিব পাৰি, এই দুয়োটা পদ্ধতিতে নিহেচন নহয়, যাৰ ফলত গৰ্ভধাৰণ হ'ব নোৱাৰে। অস্ত্ৰোপচাৰ, অস্ত্ৰোপচাৰৰ দ্বাৰা অবাঞ্ছিত গৰ্ভধাৰণ নষ্ট কৰিব পাৰি। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই ভাল লাগিছে যদি ভিডিঅ'টো লাইক কৰা, শ্বেয়াৰ কৰা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা, যাতে চেনেলত গৈ প্লে'লিষ্টত ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰা। ইয়াৰ উপৰি প্লে'লিষ্টবিলাক মই ফেচবুক গ্ৰুপ, ফেচবুক পেজ, টেলিগ্ৰাম আদিত শ্বেয়াৰ কৰি থৈছোঁ, যাৰ লিংক মই ডিছক্ৰিপশ্যনত দি থৈছোঁ। তাৰ জৰিয়তেও তোমালোকে চেনেলত গৈ ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰিবা।